Ayo, mau hidup ini hidup halnya holis. Kita rutu kawan kami siapa itu cara biju ini cara gagal seperti lo. Hidup ini hari milih habis lu hidup ini lah hidup halnya holai. Lalu ada buka di tempat kata kata lagi di wilayah. Wah, mana bisa ini kamu lo gak sih hoi. Hidupnya kok belek satu ini kok apa mata lo gak sakit punar kota peti asa ge. Lu holai kini korea seta. Wah, bohihe asa sih. Roh, ini kasih mau tata sulit jam 4-4 koin gero. Haram detik mau tata sulit aja jam ada lu nuhma koin bro. Oh, mana? Oh, haram detik. Oh, toh, ini aku sana kaya sehari punur deh lek sabit ya sohoi potong mati bu kunar bu. Kunar bu? Uwe, sakri suas tuh pulih anda kena sakit deh mati rupla ya. Dari kuih misi, kam kuih sakra kaya sol sepulih aja. Haram detik. Dekhana, toh kak kuih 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 কাকটিক কথা কবলাই আছে তোকি কথা কবলাই আছে মাটি গুতেবো মাটি হৈ পৰি আছে ৰুৱা গুছতা মৰানে তাই কৈ একদম পঠাৰ একদম খানা খাইছে হি কোনটো কৈ ৰলে কথা কৈ আছে খাবলে কি আনিছা হা তুমি মাটি লাছা বৈছলে খাবলে কি আনিছা আমু কি না খালে কাম নকৰে খাবলে কি আনিছা পয়সা কিটা দিব কমা তাই যে কথা সস তাই নি আনিছে তাই কথা আছে অসমতে কেন কথা নকবি আকো একদম পঠা পানি দে নাকি গালত দম খুৱাই দিব কমু কানিয়া জুবিয়া ধনগম বাছে মুখ খুৱা মুখ কাটা ভাত কৰি মুখ কাটা ভাত কৰি পানি কথা কবলে আছে হারামি মই আৰু মাটি ৰোৱা মাজত ডিফাৰেন্স আছে গম পাই নাই মাটি মই ৰুব নাজানো বৌয়ে যদি কেনেবাকে মোৰ পৰিয়ালটোৱে গম পাই নহয় তোৰ এক থব ঐ তাই মাটি ৰুব নাজানে ঐ যোৱা বছৰ কমকে কেলেকে গলো দুটকামান পালি নহয় এই লকডাউনত যে পইচা খোৱা সোমালে একদম ফিচাৰ আছে চচপা পিন্ধি ঐ তুমি যে সঁচা একে পাই বোলে কেন হয় নহয় আকৌ ৰ'দত কলা পৰিলে মোৰ কি হব আকৌ সিমা ৰ'দিছে চচপাযোৰ সলাই নচকু মেলি পৰি পৰা দেই তই একো নহয় গাখীৰ দিছে বগা নহয় একেবাৰে অ' গাখীৰে গা সেইটো গম নাপালি তই বাৰু হ'ব দে এতিয়া ব্ৰেকফাষ্ট টাইম বুলি তোক মই ৰেহাই দিলোঁ এতিয়া ৰাতিপুৱাটো লাঞ্চ টাইম অকল 10 মিনিট পাবি তাৰপিছত সকলো সময়তে কাম কৰি থাকিব লাগিব গম পালি নহয় মনালিছা তেতিয়াহে ৰাতিকে এইটো পাবি আকৌ তেতিয়াহ'লে তই ডিনাৰ ডিনাৰ কাৰণে দে আকৌ ডিনাৰ টাইমটো ডিনাৰ ডিনাৰ টাইম লাগে তোক একদম ভৰিতে কামাই থাকিম হাৰাম জাতি ডিনাৰ টাইম লাগে একদম হেৰি ভাত খাবলৈ দিলে একদম আঙুলিও কামুৰিবি হাৰাম জাতি যা যা কামাৰ লাগে তোৰ লেখিয়াব কামত এনেকেই লগাব লাগে চা ইমা হাতীদা মাটি উঠে মোক 1 মিনিটে নেলাগে চাই থাক আইঅ তই যে মেচিন এটা মেচিনহে তই এনেকে লগাই দিবি কামত লাগি যাব হাৰাম জাতি কথা কোন ই যদি বৰ কথা আছে মোক চলাই নিব লাগে ষ্টাইল মাৰি মাৰি আহিবি অকল পথাৰলে তাই ষ্টাইলটো দেখিছে না পথাৰলে আহোঁতে একদম প্ৰেগনেণ্ট বাইদেউ কোনোবাই চাবলৈ হে এনেকে ৰুৱেনো কঠিয়াবোৰ কেনেকে পইচাটো ঘূৰাই দে